এটা ঐতিহাসিক সম্পৰ্ক আছে, যিটো কমল নাৰায়ণ যিজনে গোসাঁই কমলৰাণী নিৰ্মাণ কৰিছিল তেওঁৰ বংশধৰ শেষ ৰাণী কাঞ্চনী আৰু ডিমাচাৰজাৰ লগত এক বৈবাহিক সম্পৰ্ক হৈছিলে। এই বৈবাহিক সম্পৰ্ক সূত্ৰে কোচ ৰজা আৰু আৰু ডিমাচা ৰাজবংশৰ এই বৈবাহিক সম্পৰ্কটো গঢ়ি উঠিছিল। তাৰ পৰাই আমাৰ মাজত এটা মিলা প্ৰীতি বা এটা আমাৰ মাজত দুই ৰাজবংশৰ এটা নিবিড় সম্পৰ্ক ইতিমধ্যে ঐতিহাসিকভাৱে আজিলৈ চলি আহিছে।